গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ? আশা কৰোঁ সকলোৱে ভাল। তো পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ। তো এতিয়া গৈছোঁ গ্ৰাছলেণ্ডত। আজি ভাবিছোঁ আজি ছানডে হয়, তো এতিয়াতো 3টা বাজি গৈছে। কেইটা বাজিছে? তো 4টা বাজিছে বোলে। তো এতিয়া গ্ৰাছলেণ্ডত গৈছোঁ। তো মোৰ লগত এই প্ৰাঞ্জল যাব। তো আপোনালোকে চাই থাকিব। তো গাইজ এতিয়া আমি ঘৰৰ পৰা আহিলোঁ। তো এতিয়া আমি গৈ আছোঁ আমাৰ ভিতৰত গৈ আছোঁ আমি। তো মোৰ লগত প্ৰাঞ্জল পিছফালে বহি আছে। তো ভিউ চাওক না আপোনালোকৰ ওপৰৰ ফালে পূৰা আজি ৰ'দ দি আছে। তো বতৰটো পূৰা ধুনীয়া হৈ আছে। তো আমি ওলাত আমাৰ ঘৰৰ পৰা দেৰি হ'ল। তো যি কি নহওক মানুহক জোচ লাগে ক'ৰবাত যাব হ'লে। তো এনেকুৱা আহি আমি ভিতৰৰ ৰাস্তা পাই গ'লোঁ। তো ৰাস্তাৰ অৱস্থা চাওক, একদম কণ্ডিশ্যন একদমেই বেয়া হয়। তো চাব পাৰে আপোনালোকৰ ৰাস্তাৰ অৱস্থা। তো এনেকৈ গৈ আছোঁ আমি। তো তো এইফালে মানুহে খেতিপথাৰত খেতি আৰম্ভ কৰিব ধৰিছে। এই পূৰা আকাশখন চাওকচোন আপোনালোকে, এনেকুৱা মানে আল্টিমেট হৈ আছে। তো এনেকৈ ৰৈ দিব মন গৈছিল, কিন্তু আমাৰ দেৰি হোৱাৰ কাৰণে ইয়াত ৰৈ নিদিলোঁ আমি এতিয়া। তো এনেকৈ আহি আমি গোৰেশ্বৰ পাই গ'লোঁ। এই গোৰেশ্বৰ পালোঁ বৰ্তমান আমি। তো এতিয়া কিবা খাম বুলি ভাবিছিলোঁ, কিন্তু প্ৰাঞ্জলে বোলে খাব ইচ্ছা নাই তাৰ। তো এনেকৈ গৈ আমি গ্ৰাছলেণ্ড পামেই আৰু। তো আপোনালোকে চাই থাকিব, স্কিপ নকৰিব। তো গাইজ আমি ফাইনেলি আহি পাই গ'লোঁ নাওকাটা। কিন্তু ইয়াতে এটা ভিউ দেখিলোঁ। তো ভিউটো দেখি যাব ইচ্ছা নগ'ল। তো সেইকাৰণে ৰৈ গ'লোঁ। আৰু প্ৰাঞ্জলে কৈছে ইয়াতে বোলে ফটো উঠে। তো দুখনমান ফটো উঠিলে ইনষ্টাগ্ৰামত দিব। তো আপোনালোকে চাই ল'ব। আৰু মোৰো ইনষ্টাগ্ৰামৰ লিংকটো তলত দি দিম। তো আপোনালোকে চাই ল'ব। তো এতিয়া ব'লক আমি গৈ থাকোঁ। তো গাইজ এতিয়া মানে আমি গ্ৰাছলেণ্ড আহি পালোঁ। আৰু ভিতৰত যাব লাগিলে এণ্ট্ৰিখন ল'ব লাগিব। তো এইখনত 50 টকা হয়। তো এতিয়া ডাইৰেক্ট আপোনালোকৰ ভিতৰত গৈ লগ পাইছোঁ। তো আপোনালোকে চাই থাকিব। তো গাইজ এই দুটাক চাওক আপোনালোকে, ড্ৰিংক কৰি গাড়ী চলাই আছে। তো একদম পূৰা বেলেগ ষ্টাইলত গাড়ী চলাই আছে। তো প্ৰাঞ্জল আৰু মই আমি দূৰৰ পৰা চাই আছোঁ। এই দুটাক এই চাওক কেনেকুৱা কৈ আছে, মানুহবিলাক জোকাই আছে। তো গাইজ ফাইনেলি আমি আহি পাই গ'লোঁ গ্ৰাছলেণ্ড। ইয়াতো ইয়াৰ ভিউ চাওক না আপোনালোকে, কেনেকুৱা ভিউ এই চাওক। তো ভিউ চাওক। আৰু এটা কথা হৈ গ'ল যে আহি থাকোঁতে আমাৰ গাড়ীখনৰ নম্বৰ প্লেটটো লগি গ'ল, এইখন নম্বৰ প্লেট। তো এইখন অৱস্থা পূৰা বেয়া হৈ গৈছে ইয়াৰ। পৰি বঢ়িয়া পৰি গ'ল। তো গাইজ এতিয়া ইয়াতে গা ধুম। তো পানী চাওক না আপোনালোকৰ, পানী পূৰা পানীত ঢৌ উঠি আছে পূৰা। তো চাওক। তো গাইজ এতিয়া ইয়াৰ সন্ধিয়া হ'ল। তো চাব পৰা আপোনালোকে। তো গাইজ এতিয়া ইয়াৰ পৰা যাওঁ। তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, গা পা ধোৱা হৈ গ'ল। তো যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। অন্য এটা নতুন ভিডিঅ'ৰ সৈতে